চতুর্দিশে হৰ্ষোল্লাস। চতুর্দিশে জয় জয়কাৰ। জালুকবাৰীত আজি জোৱাৰ উঠিছে। ছাত্ৰ ৰাজনীতিৰ জোৱাৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্র সন্থাৰ সাধাৰণ নিৰ্বাচন বুলিলেই এক আবেগ, এক শিহৰণ। ইয়াত যিসকল ছাত্র ছাত্ৰী ইয়াত অধ্যয়ন কৰি থাকে তেওঁলোকৰ বাবে প্ৰতিষ্ঠাৰ দিনৰে পৰা অসমৰ ছাত্র ৰাজনীতিৰ বাবে এক অন্য আৰু অনন্য নাম গুৱাহাটী বিশ্ববিদ্যালয়। অসমৰ ছাত্র ৰাজনীতিৰ ইতিহাসত এক অদম্য সত্তা হৈ চিৰন্তন উজ্বলি আছে গুৱাহাটী বিশ্ববিদ্যালয়। জাতি জনগোষ্ঠী, ভাষা ভাষী, বিভিন্ন ধৰ্মাৱলম্বীৰ সমাহাৰেৰে সমৃদ্ধ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অভিন্ন অংগ স্নাতকোত্তৰ ছাত্র সন্থা। শিক্ষার্থী সমাজে একত্র হৈ নির্বাচন করে তেওঁলোকৰ ছাত্র প্রতিনিধি। আজি তারেই হল আয়োজন। আজি গুৱাহাটী বিশ্ববিদ্যালয় স্নাতকোত্তৰ ছাত্র সন্থাৰ নির্বাচন। 15টা পদৰ বিপৰীতে 35গৰাকী প্ৰাৰ্থী। শেষলৈকে যুঁজ দিলে আবাস নিবাস বিভাগে। পছন্দৰ প্ৰাৰ্থীক জয়ী কৰোৱাৰ বাবে এই আয়োজন। নিজ নিজ প্ৰাৰ্থীৰ হৈ শেষবাৰৰ বাবে ভোট বিচাৰিলে সমৰ্থকে। আন দিনাতকৈ পৃথক হৈ প্ৰাৰ্থীসকলেও নিজক দেখুৱাবলৈ চেষ্টা কৰিলে। মোৰে দুচকুলে চোৱা ঘনে ঘনে পাইছা জানো মোৰ মন, তোমাৰে লিখিৰি মনৰে বাতৰি উমানতে পালো গম। বতৰে কিছু সেমেকাইছে কৃষ্ণচূড়া নগৰী, তথাপি উৎসাহৰ শেষ নাই। কোনোৱে আওৰাইছে উদাত্ত শ্লোগান, কোনোৱে গাইছে আবাসৰ গান। প্ৰাৰ্থীসকলে যুঁজিলে এঘৰি, প্ৰত্যক্ষভাৱে নহলেও পৰোক্ষভাৱে সহায় কৰিলে ৰাজ্যৰ বিভিন্ন ছাত্ৰ সংগঠনে। বহু সময়ত চৰ্চা চলে, এই সময়ত ছাত্ৰ সমাজে নিৰ্বাচন কৰে ভৱিষ্যত ৰাজ্যৰ প্ৰতিনিধি। যুৱ সমাজৰ উদ্যমিতাৰ আজি শেষ নাই। পুৱা 9 বজাৰ লগে লগে আৰম্ভ হল ভোট গ্ৰহণ প্ৰক্ৰিয়া। ভোট দিবলৈ আহি ভোটাৰে কলে, মনৰ পৰা দিবলৈ আহিছো, যোগ্য প্ৰাৰ্থীক দিছো, দিব আহিছো, ভাল লাগিছে, আশা কৰিছো যাতে আজি নিৰ্বাচন সেয়া নিকা হওক, মানে ডিজাৰ্ভিংখিনি পালে ভাল লাগে আৰু। তো সেইমতে আমি দিছো ভোটছখিনি আৰু চাওঁ কি হয় ৰিজাল্ট, বিশ্ববিদ্যালয়ৰ উন্নতিটোৱে বিচাৰিছো। নিৰ্বাচনী প্ৰচাৰত ভোটাৰৰ মন বুজি ভোট গ্ৰহণৰ পৰত আশাবাদী প্ৰাৰ্থী। ৰেছপঞ্চ বাৰু এনেই আনবাৰৰ তুলনাত অলপমান মানুহ কম, কাৰণ বৰষুণ আপোনালোকে দেখিছে, বৰষুণ অলপমান বাধা বিঘিনি আছে, তথাপিও আমাৰ আশা যে মানুহখিনি আহিব। বিশ্ববিদ্যালয়ত নামভৰ্তি কৰা দিনৰ পৰা বহুকেইটা সমস্যাৰ সন্মুখীন হৈছোঁ। প্ৰথম কথা, আমাৰ বিভাগীয় প্ৰস্ৰাৱগাৰসমূহত চেনিটেৰী নেপকিন ভেণ্ডিং মেচিন এটাও নাই। চেষ্টা কৰিম আনিবলৈ যদিহে মোক নিৰ্বাচিত কৰে। যিখিনি ৰিভিউ পাই আছোঁ পজিটিভে পাই আছোঁ, কিন্তু কাইলৈ ৰিজাল্টে ক'ব আৰু। কৃষ্ণচূড়াৰ নগৰী হিচাপে খ্যাত গুৱাহাটী বিশ্ববিদ্যালয়ে দলে বলে ওলাই আহি সাব্যস্ত কৰিলে ভোটাধিকাৰ। নিৰ্বাচন কৰিলে ভৱিষ্যত দিনৰ প্ৰতিনিধি। বেলটত বন্দী হল 35গৰাকী প্ৰাৰ্থীৰ ছাত্ৰ ৰাজনীতিৰ ভৱিষ্যত। কাইলৈ বিয়লিলৈ হ'ব ফলাফল ঘোষণা। লক্ষণীয় হ'ব কাৰ কথাই মোহিত কৰিলে ভোটাৰৰ মন। লক্ষণীয় হ'ব ছায়াৰ দৰে সহায় কৰা ছাত্ৰ সংগঠন কোনটো ভোটাৰৰ ফেভৰেট। আছু, ACP, ABVP, NSUI নে ছাত্ৰমুক্তি সংগ্ৰাম সমিতি। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতৰ সহযোগত সুৰজিৎ শইকীয়াৰ ৰিপৰ্ট, NKTV+।